Hello friends, welcome to my YouTube channel and Facebook page Think Forward. Sarkari Karmachari Sokolor Bae Eta Khubi Guruttopurna Khobor Aji Cabinetor Siddhanto Grohon Korise Sailoha Hoksun Amar Bae Khubi Guruttopurna Aji Siddhanto Homu Tare Eta Hoise Morogiya Bhatta Briddhi 2023 Sonor Ek Jone Pura Karjokori Hoyakoi Ahom Sarkar Adhinosto অসম মেঘালয় কেডাৰ সৰ্বভাৰতীয় সেৱাৰ বিষয়া এ আই এছ পেঞ্চনাৰ ৰাজ্য চৰকাৰৰ কৰ্মৰত কৰ্মচাৰী ৰাজ্য চৰকাৰ পেঞ্চনাৰ পৰিয়াল পেঞ্চনধাৰী উল্লেখনীয় পেঞ্চনধাৰীলৈ বৰ্তমানৰ 38% পৰা 42% মৰগীয়া ভাত্তা বৃদ্ধি হৈছে অৰ্থাৎ 4% দিয়ে পুনৰ আমাৰ দিব জানুৱাৰী এক তাৰিখৰ পৰা ধৰিব অৰ্থাৎ এই তিনিটা মাহৰ এৰিয়া হিচাপে লাভ কৰিব আমাৰ বাবে খুবেই এটা গুৰুত্বপূৰ্ণ বিষয় আৰু প্ৰথমবাৰ যদি মোৰ চেনেলত ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষত থকা বেল আইকন দবাই অল নটিফিকেশ্যন অন কৰি থ'ব যাতে এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আপোনালোকে খুব প্ৰথমে চাবলৈ পায় ধন্যবাদ জয় অসম